লোকসকল সদায় নিচিনাকৈ আজিও আমাৰ মাজত আহি উপস্থিত হৈছে কেইটামান ইউনিক ভিডিঅ, এক্সট্ৰা অৰ্ডিনাৰী ভিডিঅ, মাথা ঘূৰাই দিয়া ভিডিঅ, মানে বেলেগতকৈ বেলেগ ভিডিঅ। বলা বন্ধুসকল, এতিয়া তোমালোকক দেখাই আছো চুকুৰ আলিৰ বিয়াৰ দিনাখনৰ মেমৰিছৰ এটা ভিডিঅ, হয় মেমৰিছৰ মেমৰিছ এটা তাৰে এটা ভিডিঅ। আৰু এই ভিডিঅটোৰ ওপৰত চুকুৰালি ডাঙৰে কেপচন লিখিছে, মোৰ বিয়াৰ দিনাৰ ডেন্স মেমৰিছ আমাৰ ফেমিলি। এনেওতো গাইছ, আমি জানোৱে চুকুৰালি ডাঙৰে ইংলিছ কোৱাত কিমানে পাৰ্গত। তোৰ ওপৰত মই বিশেষকে একো নকওঁ, আৰু বিশেষকে মই একোৱে নকওঁ। গাইছ, তোমালোকেতো জানাই যে চুকুৰালি ইংলিছ কোৱাত মাষ্টাৰ হয়, মাষ্টাৰ। তেওঁৰ সমান কোনো নোৱাৰে, বিশেষকে অসমত কোনো নোৱাৰে, ইণ্ডিয়াতো সম্ভৱ কোনো নোৱাৰিবই। আৰু মই যদি ইয়াতে তেওঁৰ কিবা ভুল ওলাব যাওঁ ন, মোক উল্টাকৈ ইংলিছত ধৰি দিব, যোনটো মই বুজিয়ে নাপাম। সেইকাৰণে গাইছ, হ'ব দিয়া, ব'লা ভিডিঅ'টো চাওঁ যে কি মেমৰিছ আছিল চুকুৰালিৰ, ব'লা। মানে ভাই, বিয়ার নামত কি ঘেন্টা দেখাই দিলি? মই এটা কথা বুঝি পোৱা নাই, তো কোনটো এংগুলৰ পৰা এটো বিয়াৰ দিনাখনৰ ভিডিঅ' দেখিলি? না কি বেণ্ড পাৰ্টি আছে, না কি পেণ্ডেল আছে, না কি ৰমক জমক ভৰা কিবা বস্তু আছে, আছে যদি এটা বুঢ়ী যোনে উঠি আছে এটা ডেগৰ ওপৰত আৰু নাচি আছে এনেকুৱা বিষাক্ত ডেন্স, যোনটো কল্পনা মই দি থকাত কি সপোনতো কৰিব নোৱাৰো। চোৱা ভাই, খং উঠি গল। খং উঠিবনো কিয়, তোমাৰ বিয়া বহুত ডাঙৰকে হ'ব বুলি ভাবিছিলো, কিন্তু এইবিলাক কি দেখাই দিলা বে? মই জানিছিলো তোমাৰ বিয়া হৈছে বুলি, কিন্তু ভবা নাছিলো কেতিয়াও যে এনেকুৱা ধৰণৰ বিয়া হ'ব। মেমৰিছ দেখাব ইচ্ছা আছে, কিবা এটা ভাল চাই দেখুওৱা, এইবিলাক কি দেখুওৱা? বাহ, কি মজা ভিডিঅ, বাহ। ইয়াতে চাধা অকণমান খোৱাৰ লোভত এজন মানুহে আন এজন মানুহক মাৰি পেলাইছে, আৰু কিমান বেয়াকে মাৰিছে নোচোৱা কিয়, হে ভগৱান। মই এটা কথা বুজি পোৱা নাই, এজন মানুহে আন এজন মানুহক এনেকে কেনেকে মাৰিব পাৰে? এই পৃথিৱীখনত মানৱতা বোলা বস্তুটো নোহোৱা হৈ গৈছে, অকণমান চাধাৰ কাৰণে মানুহে মানুহক মাৰিব ধৰিছে। দাদা, চিখৰ এক পেকেট আনি দিব নেকি? চিখৰ? মই চিখৰ বিশেষকে নাখাওঁ, কিন্তু তোক লাগে নেকি, বেছি লাগা হৈছে নেকি? নহয়, মই আনি আছো, এতিয়া আনি আছো, ৰ আনি আছো। প্ৰথম কথাটো এইটো খুৰি, আপোনাক কোনো এটা এংগুলৰ পৰা 18 বছৰৰ নিচিনা একেবাৰে লগা নাই। চাওক, মই মিছা কথা নকম, আৰু বেলেগেও ক'লে মোৰ ভাল নালাগে, কিন্তু ছাইডত সম্ভৱ বাচ্চাটোক 2 থাপ্পাৰমান লগাই কিনে খাৰা কৰি থৈ দিছে, যোনটো কান্দি আছে, আৰু ছাইডত লেডিজ গিৰিয়েৰেটো খাৰা হৈ আছে, যোনটোৱে তোক এটা গালি দিব পৰা নাই। আৰু ভিডিঅ'ৰ নামত তুমি কি কৰি আছা সেইটো সকলোৱে গম পায় আৰু সকলোৱে দেখি আছে, কোনো অন্ধ নহয় ইয়াত, আৰু বিশেষকে কোনো মক্কেল নহয়, যোনটো তুমি হয়। সঁচা কৈছো ভাই, সৰু ছোৱালীজনীলৈ বেয়াই লাগি গৈছে, এনেকুৱা মাক বাপেক সঁচাকে ডিজাৰ্ভ নকৰে এইবিলাক ছোৱালীয়ে। আৰু গিৰিয়েকটোক কি কম ভাই, একো কৰা নাই, ই মৰত হয়নে নহয় মোৰ সেইটো সন্দেহ হ'ব ধৰিছে। সঁচা কৈছো বন্ধুসকল, মই এটা কথা ভাবি পোৱা নাই, এই মাক বাপেকে এই ছোৱালীজনী কেনেকে ডাঙৰ দীঘল কৰিব, এই ফিউচাৰটো কেনেকে বনাব বে? নিজেই যদি এইবিলাক মক্কেলামি কৰি থাকে তেতিয়াহ'লে ছোৱালীজনী কি শিকাব, তাইৰ ভৱিষ্যত কি হ'ব? এক্সুৱেলি ক'ব গ'লে আমি চাব পাৰোঁ আৰু ক'ব পাৰোঁ, সেইখিনিয়ে, আমি তাৰ বাহিৰে একো ক'ব নোৱাৰো, সেইটোৱে আৰু। বন্ধুসকল, ৰিচেণ্টলি দেখিছো ফেচবুকত এটা ভিডিঅ' ভাইৰেল হৈ আছে, আৰু বিশেষকে ছোৱালীবিলাকে এই ভিডিঅ'টো বহুতে শ্বেয়াৰ কৰি আছে। আচলতে ভিডিঅ'টো এনেকুৱা আছে, ল'ৰা এটাই ছোৱালীজনীক মানে গানৰ সুৰেৰে মানে লিপচিং কৰি কৰি মানে এক্টিং কৰি থাকে আৰু। তোমালোকে ভিডিঅ'টো চালে গম পাবা, মই কৰি নিদো বাৰু, চোৱা, চাই লোৱা। সঁচা মৰম সকলোৰে কপালত নাথাকে, কিন্তু পোৱাজন সঁচাকৈ বহুত ভাগ্যৱান হয়,
স্বাস্থ্যহীনভাৱে ভালপোৱা মানুহ এজন কাষত থাকিলে জীৱনটো সুন্দৰ হৈ পৰে। মানে কথাটো এনেকুৱা হ'ল যে তুমি ডাইৰেক্টলিটো এইটোৱে বুজাইছা ন, ভিডিঅ'টো তলত দি পিনে ওপৰত কেপশ্যনটো লিখা মানে মিনিংটোতো এইটোৱে হ'ল ন যে তুমি এনেকুৱা হ'ব লাগিব। যদি তুমি ল'ৰা হৈছা তেতিয়াহ'লে এনেকুৱা হ'ব লাগিব, তুমি এনেকৈ ছোৱালী এজনীক নাচি নাচি পিনে লিপচিং কৰি কৰি তুমি প্ৰপ'জ কৰিব পাৰিব লাগিব, তুমি তাইক পতাব পাৰিব লাগিব, তুমি তাইক চেনি দিব পাৰিব লাগিব। আৰু যদি তুমি এইখিনি কৰিব নোৱাৰা ন, তুমি ল'ৰা নহয়, তোমাক কোনো ছোৱালীয়ে কেতিয়াও ভাল পাবই নোৱাৰে। এতিয়া মাইনা কেছটো এনেকুৱা যে সকলোৱেতো মুজৰামি কৰিব নোৱাৰে ন, পিছে মই এওঁক মুজৰামি কৰা বুলি কোৱা নাই, ইমান ছিৰিয়াছ হ'ব নালাগে, কৰিম কৰিম, এওঁৰ মই তাৰিখে কৰিম, ইমান টেনশ্যন ল'ব নালাগে। সঁচাকৈ বহুতে ভাল অভিনয় কৰিছে, একদম একেবাৰে হিৰো নিচিনা লাগিছে। অৰিজিনেল গানটোত এওঁকে ল'ব লাগিছিল, এওঁৰ বাহিৰে কাকো আচলতে শ্বুটো নকৰিলে হয় সেই গানটোত। ওপৰৰ পৰা তললৈকে একেবাৰে হিৰো, আৰু চুলি, আৰু চুলিখিনি কথাটো ক'বই নালাগে, এনেকুৱা হয়তো হেয়াৰ ষ্টাইল BTSৰ নাই কিন্তু এওঁৰ আছে। এওঁৰ মানে চুলিখিনিৰ লগত কাৰো একো মানে পাত্তাই নবনে, মজা আৰু মানে। যোনসকল ছোৱালীয়ে এওঁক ভাল পোৱা কৈ দিলোঁ ন ভালকে, সেইকাৰণে ভিডিঅ'টো লাইক কৰিবা, লাইক কৰিবা যদি তোমালোকে এওঁক ভাল পোৱা, বেয়া পোৱাসকলেও লাইক কৰিবা। আকৌ বুজি পাইছা ন মই কি বুজাব চেষ্টা কৰি আছোঁ, মানে বেলেঞ্চ কৰি আছোঁ, বেলেঞ্চ চবকে ভাল পাব শিকি আছোঁ। তেতিয়াহ'লে বন্ধুসকল ভিডিঅ'টো আজি এখিনিতে সামৰণি মাৰিছোঁ, আৰু বন্ধুসকল শেষত কৈ দিওঁ যে যদি ভিডিঅ'টো চাই পিনে ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব একেবাৰে নকৰিবা, আৰু যদি চেনেলটো আজি প্ৰথমবাৰৰ কাৰণে চাই আছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষত যে আছে সেই বেল আইকনটো সেইটো ক্লিক কৰি অল ছেট কৰি দিব একেবাৰে নকৰিবা। তেতিয়াহ'লে বন্ধুসকল অতি সোনকালে লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে। বাই বাই, ষ্টে টিউন, ছাবস্ক্ৰাইব কৰি দিব, জয় অসম।